অসম জাতীয় বিদ্যালয় শৈক্ষিক আৰু অৰ্থসামাজিক ন্যাসৰ দ্বাৰা প্ৰকাশিত এন চি ই আৰ টি এছ চি ই আৰ টি আৰু সেৱাৰ দ্বাৰা নিৰ্ধাৰিত আৰু নিৰ্বাচিত পাঠ্যক্ৰমৰ অন্তৰ্গত ষষ্ঠ শ্ৰেণীৰ বাবে আগবঢ়োৱা বিষয় নতুন বিজ্ঞানৰ অধ্যায় সাতৰ উদ্ভিদ আৰু ইয়াৰ অংগসমূহ পাঠটিৰ প্ৰশ্নাৱলীৰ প্ৰশ্নসমূহৰ উত্তৰ লিখাৰ বিশেষ পদ্ধতি ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ্থে আগবঢ়োৱা হ'ল। এই ভিডিঅ'বোৰৰ মূল উদ্দেশ্য যাতে অতি সহজ সৰলভাৱে ছাত্ৰ ছাত্ৰীসকলে কম সময়ৰ ভিতৰত শিক্ষা জগতৰ প্ৰতিটো খোজত মূল্যৱান বুনিয়াদী শিক্ষাৰ টোপোলাবোৰ বুটলি আগুৱাই যাব পাৰে। আৰু আনটো উদ্দেশ্য হ'ল যাতে ছাত্ৰ ছাত্ৰীয়ে ইলেক্ট্ৰনিক মাধ্যমৰ সঠিক ব্যৱহাৰ কৰিবলৈ সুবিধা পায়। প্ৰশ্নাৱলীৰ প্ৰথম প্ৰশ্ন, তলৰ তথ্যসমূহ শুদ্ধকৈ লিখা। এ, কান্দই পানী মিহলি খনিজ দ্ৰব্য শোষণ কৰে। শুদ্ধ তথ্যটো হ'ব, শিপাই পানী মিহলি খনিজ দ্ৰব্য শোষণ কৰে। বি, পাতে গছ থিয় হৈ থকাত সহায় কৰে। শুদ্ধ বাক্যটো হ'ব, শিপাই গছ থিয় হৈ থকাত সহায় কৰে। চি, সকলো ফুলতে পাহি আৰু বৃত্তি একেধৰণৰ। শুদ্ধ বাক্যটো হ'ব, সকলো ফুলতে পাহি আৰু বৃত্তি একেধৰণৰ নহয় বা বিভিন্ন ধৰণৰ হয় বা বেলেগ বেলেগ ধৰণৰ হয়। ডি, গৰ্ভাশয়ৰ ডিম্বক ফললৈ ৰূপান্তৰিত হয়। শুদ্ধ বাক্যটো হ'ব, গৰ্ভাশয়ৰ ডিম্বক বীজলৈ ৰূপান্তৰিত হয়। দুই নং প্ৰশ্ন, কাণ্ডৰ কাৰ্য উল্লেখ কৰা। ইয়াৰ উত্তৰ এনেদৰে লিখিব পাৰি, পাত ফুল ফল আদি ধাৰণ কৰা গছৰ অংশক কাণ্ড বোলে। বিভিন্ন গছৰ কাণ্ডৰ আকাৰ বেলেগ বেলেগ। শিপাই শোষণ কৰা খনিজ লৱণ মিহলি পানী কাণ্ডই বিভিন্ন অংশলৈ কঢ়িয়াই নিয়ে আৰু পাতত তৈয়াৰ হোৱা খাদ্য কাণ্ডই বিভিন্ন অংশলৈ কঢ়িয়ায়। কিছুমান গছৰ কাণ্ড ৰূপান্তৰিত হৈ খাদ্য জমা কৰা অংশলৈ পৰিৱৰ্তন হয়, যেনে আদা, আলু, কচু, হালধি আদি। তিনি নং প্ৰশ্ন, জাল শিৰাবিন্যাস পোৱা চাৰিবিধ উদ্ভিদৰ নাম লিখা। ইয়াৰ উত্তৰ, জাল শিৰাবিন্যাস পোৱা চাৰিবিধ উদ্ভিদৰ নাম হ'ল আহত, কঁঠাল, বৰগছ, মধুৰিয়াম বা চেগুন, গমাৰি, নেমু, কমলা, মহানিম আদি। ইয়াৰ যিকোনো চাৰিটা লিখিলে হ'ব। চাৰি নং প্ৰশ্ন, সমান্তৰাল শিৰাবিন্যাস পোৱা চাৰিবিধ উদ্ভিদৰ নাম লিখা। ইয়াৰ উত্তৰ, সমান্তৰাল শিৰাবিন্যাস পোৱা চাৰিবিধ উদ্ভিদৰ নাম হ'ল কলগছ, নাৰিকল, তামোল, ধান বা দুবৰী, বিৰিণা, মাকৈ, ঘেঁহু। ইয়াৰ যিকোনো চাৰিটা লিখিলে হ'ব। পাঁচ নং প্ৰশ্ন, পাতৰ লক্ষণ অনুসাৰে উদ্ভিদৰ মূল কি কি ধৰণৰ হয় লিখা। ইয়াৰ উত্তৰ এনেদৰে লিখা উচিত হ'ব, পাতৰ লক্ষণ অনুসাৰে উদ্ভিদৰ মূল দুই ধৰণৰ হয়। পাতৰ লক্ষণ হ'ল জাল শিৰাবিন্যাস আৰু সমান্তৰাল শিৰাবিন্যাস। আকৌ পাতৰ জাল শিৰাবিন্যাস থকা উদ্ভিদৰ ঘাইমূল বা মুখ্য শিপা থাকে আৰু সমান্তৰাল শিৰাবিন্যাস থকা উদ্ভিদৰ গুচ্ছশিপা বা অস্থানিক শিপা থাকে। এই প্ৰশ্নটো যদি এনেদৰে সোধা হয় যে পাতৰ লক্ষণ অনুসাৰে উদ্ভিদবোৰ মূলতঃ কি কি ধৰণৰ হয় তেন্তে ইয়াৰ উত্তৰ এনেদৰে লিখিব লাগিব, পাতৰ লক্ষণ অনুসাৰে উদ্ভিদবোৰ দুই ধৰণৰ, জাল শিৰাবিন্যাসযুক্ত আৰু সমান্তৰাল শিৰাবিন্যাসযুক্ত উদ্ভিদ। যদি আন ধৰণে সোধা হয় যে উদ্ভিদৰ শিপাসমূহ মূলতঃ কি কি ধৰণৰ হয় তেন্তে ইয়াৰ উত্তৰ এনেদৰে লিখিব লাগিব, উদ্ভিদৰ শিপাসমূহ মূলতঃ দুই প্ৰকাৰৰ, গুচ্ছ শিপা বা অস্থানিক শিপাযুক্ত উদ্ভিদ আৰু ঘাই শিপা বা মুখ্য শিপাযুক্ত উদ্ভিদ। ছয় নং প্ৰশ্ন, গছৰ কোন অংশই খাদ্য প্ৰস্তুত কৰিব পাৰে উল্লেখ কৰা। ইয়াৰ উত্তৰ এনেদৰে লিখিব পাৰি, গছৰ পাতত থকা পত্ৰৰিত নামৰ সেউজীয়া অংশই খাদ্য প্ৰস্তুত কৰিব পাৰে। সাত নং প্ৰশ্ন, শালুক সংশ্লেষণ কি। ইয়াৰ উত্তৰ এনেদৰে লিখিব পাৰি, উদ্ভিদৰ শিপাৰে শুহি লোৱা পানী বা দ্ৰব্যবোৰ কাণ্ডৰ মাজেৰে পাতলৈ আহে। পাতত থকা পত্ৰৰন্ধ্ৰৰে বায়ুৰ পৰা গ্ৰহণ কৰা কাৰ্বন ডাই অক্সাইডৰ বিক্ৰিয়া ঘটায়। পাতত থকা পত্ৰৰিতৰ সহায়ত সূৰ্যৰ পোহৰত খাদ্য আৰু অক্সিজেন প্ৰস্তুত কৰা প্ৰক্ৰিয়াটোক শালুক সংশ্লেষণ বোলে। আঠ নং প্ৰশ্ন, উদ্ভিদৰ কোনটো অংশত গৰ্ভাশয় থাকে। ইয়াৰ উত্তৰ এনেদৰে লিখিব পাৰি, উদ্ভিদৰ ফুলৰ ঠাৰিডালৰ ওপৰৰ অংশত থকা স্ত্ৰীস্থৱকত বৃত্তি আৰু পাহিৰে আৱৰি ৰখা অংশত গৰ্ভাশয় থাকে। ন নং প্ৰশ্ন, মধ্যশিৰা কি। ইয়াৰ উত্তৰ এনেদৰে লিখিব পাৰি, মধ্যশিৰা হ'ল উদ্ভিদৰ পাতৰ পত্ৰফলকৰ গুৰিৰ পৰা আগলৈকে থকা ডাঙৰ স্পষ্ট এডাল শিৰা। দহ নং প্ৰশ্ন, পাহিবোৰ কিয় ৰঙীন। ইয়াৰ উত্তৰ এনেদৰে লিখিব পাৰি, উদ্ভিদৰ ডিম্বকৰ পৰা বীজ সৃষ্টি হ'বলৈ পুংকেহৰৰ পৰাগ্ৰেণু গৰ্ভকেহৰত পৰি পৰাগযোগ হোৱা প্ৰয়োজন। বিভিন্ন পোক পৰুৱা, মৌ, পখিলা আদিয়ে ফুলৰ মৌজোল খাবলৈ আহি পৰাগযোগ ঘটায়। ফুলৰ পাহিবোৰ ৰঙীন হোৱা বাবে এইবোৰ সহজে আকৰ্ষিত হৈ পৰাগযোগ হোৱাত সহায় কৰে, সেইবাবে পাহিবোৰ ৰঙীন হয়। এঘাৰ নং প্ৰশ্ন, শুদ্ধ উত্তৰটো বাছি উলিওৱা। এক নম্বৰ, তলত দিয়া উদ্ভিদবোৰৰ কোনটো অপুষ্পক উদ্ভিদ।
এ মূলা, বি আদা, সি কঁঠাল, ডি ঢেকিয়া। ইয়াৰ উত্তৰ ডি ঢেকিয়া, কাৰণ তোমালোকে জানা ঢেকিয়াৰ ফুল নুফুলে। দুই নম্বৰ, সমান্তৰাল হীৰা পোৱা যায়। এ কল পাতত, বি আমৰ পাতত, সি জবা গছৰ পাতত, ডি আহঁত গছৰ পাতত। ইয়াৰ উত্তৰ এ কল পাতত। তোমালোকে কল পাতলৈ লক্ষ্য কৰিলে দেখা পাবা যে তাত কিছুমান সমান্তৰাল হীৰাৰ আঁচ থাকে। তিনি নম্বৰ, তলত দিয়াবোৰৰ কোনটো কাণ্ড নহয়। এ গাজৰ, বি আদা, সি আলু, ডি হালধি। ইয়াৰ উত্তৰ এ গাজৰ, কাৰণ গাজৰ হ'ল শিপা ৰূপান্তৰ, আনকেইটা হ'ল ৰূপান্তৰিত কাণ্ড। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে পাঠটোৰ প্ৰশ্ন উত্তৰবোৰ লিখা পদ্ধতি বুজিবলৈ সক্ষম হৈছা। পাঠটোৰ চমু আলোচনা আন দুটা ভিডিঅ'ত দিয়া হৈছে, সেই ভিডিঅ' দুটা চালে প্ৰশ্ন উত্তৰবোৰ বুজাত সহজ হ'ব নিশ্চয়।